আমি আজি মানে যিবিলাকে দুচকীয়া বাহনত দুজনে হেলমেট পিন্ধা নাই তেওঁলোকক আমি আমাৰ ইচালান দিছোঁ আৰু আমি তেওঁলোকক মানে অনুৰোধ কৰিছোঁ প্ৰত্যেকজন দুচকীয়া বাহনত দুজনে হেলমেট পিন্ধে। লগতে আমি আপোনালোকৰ জৰিয়তে এটা মানে কাটৰ অনুৰোধ স্কুলৰ যিবিলাক মানে অধ্যক্ষ আছে কলেজৰ অধ্যক্ষবিলাকক আমি অনুৰোধ কৰিছোঁ তেওঁলোকে যাতে ছাত্ৰ ছাত্ৰীবিলাকক হেলমেট নহকে স্কুলৰ চৌহদত প্ৰৱেশ কৰিব নিদিয়ে। লগতে যিবিলাক তেল ডিপু আছে তেল ডিপুৰ মালিকবিলাকক আমি অনুৰোধ কৰিছোঁ তেওঁলোকেও যাতে কোনো বাইক মানে দুজন বাইকক মানে দুজন আপোনাৰ বাইকৰ আৰোহীক হেলমেট নহকে যাতে তেল নিদিয়ে। লগতে আপোনালোকৰ জৰিয়তে মই এটা অনুৰোধ কৰিছোঁ এতিয়া যিহেতুকে বনভোজৰ সময় আনন্দৰ মাজত যাতে আমাৰ জীৱনৰ ৰংবোৰ হেৰাই নাযায় গতিকে মই এটা অনুৰোধ দুপৰ নিশা 12টাৰ পৰা 3টা আৰু 3টাৰ পৰা 6টা এই সময়খিনিত যিমান দূৰ পাৰে মানে তেওঁলোকৰ যাত্ৰাটো বন্ধ কৰিব লাগে অন্ততঃ সেই সময়খিনিত আমাৰ দুৰ্ঘটনা বেছি হয়। আৰু যদি কিবা কাৰণত যাবও লাগে তেতিয়াহ'লে মানে প্ৰাইভেট গাড়ী হওক বা কমাৰ্চিয়েল গাড়ী হওক দুজন দুজন ড্ৰাইভাৰ লৈ যাতে যাত্ৰা আৰম্ভ কৰে পাৰাৱশ্যম তেওঁলোকে সেই সময়খিনিত মানে যাত্ৰা নকৰাই ভাল যিহেতুকে এতিয়া ঘন কুঁৱলীৰ সময় আহি পৰিছে। হয় আমি একচুৱেলি যিটো ডাবল হেলমেট পৰিধান কৰাৰ ক্ষেত্ৰত যিটো আমি অভিযান চলাইছোঁ আমি মানে আজি এটা মেছেজ দিব বিচাৰিছোঁ ৰাইজক যে মঙলবাসীক বা দৰংবাসীক আমি আজি পৰিবহণ বিভাগ আৰু আমি যান বাহন শাখাৰ বিভাগৰ পৰা দুয়োটা টীমে আমি যুটীয়াভাৱে আজি যথেষ্ট আমি তৎপৰতাৰে আমি বাইকৰ ওপৰত ৰাইডাৰৰ ওপৰত বা আমি প্লেন ৰাইডাৰৰ ওপৰত যথেষ্ট আমি আজি তৎপৰ হৈ আমি ফাইন বা আমি এইটো আমি আমি অৱলম্বন কৰিব বিচাৰিছোঁ আৰু যাতে আমি এই ডিচেম্বৰৰ ভিতৰত যাতে সকলোৰে এটা কনচেপ্ট আহি যায় যাতে ভৱিষ্যতে কোনোদিন আমি হেলমেট নহ'লে আমি ঘৰৰ পৰা ওলাব নোৱাৰিম বাইক লোৱাৰ আগত এনেকুৱা এটা মেছেজ দিব আমি বিচাৰিছোঁ আজিৰ।